Masunka everyone Moloiko Punovar Sorasu, Bohuzene Prosnogoria Sele, Je, Pohibole Mon Nuzua is a Mon Nazai Ki Koribopari. So as I am broken discuss for him, Matros Sarita point of Vico discuss for him, a camera Hohosoi, Apnolican is a use Korioparebo, or the he was Apnolic, a point that I use Korea, Nizor more than 100% Divoparebo, or Bohobesi effective. Tarabote, eight of his postable Kovisarisu. বহুজনে ভাবিছে যে 26000 ভ্যাকেন্সি যেহেতু ইতিমধ্যে হৈ গৈছে অ্যাপয়েন্টমেন্ট প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে গতিকে এবাৰ কম্পিটিশন বহুত বেছি কমিব কিন্তু এটো একেবাৰে মিছা কথা এবাৰ আপোনালোকৰ কম্পিটিশন আৰু বেছি বাঢ়িবহে কিয় বাঢ়িব কাৰণ অসমত বৰ্তমান চাকৰি ঢৌ চলি আছে আৰু এই ঢৌটো নিউজ চেনেল বিলাকত ইমান বেছি দেখুৱা হল যে যোৱাবাৰ যিমান ক্যান্ডিডেট এপ্লাই কৰিছিল এবাৰ এপ্লিকেন্টৰ সংখ্যা বহুত বেছি বাঢ়িব মোৰ বহু লগৰ বন্ধুৱে বেলেগ এক্সামৰ কাৰণে প্ৰিপাৰেচন চলাই আছিল কিন্তু এবাৰ তেখেতসকলে গ্ৰেড 3 এক্সামিনেচনৰ কাৰণে এপ্লাই কৰিব আৰু হে কাৰণে মই কৈছো যে এবাৰ পুনৰবাৰ কম্পিটিশন বহুত বেছি বাঢ়িব আৰু লগৰ যোৱাবাৰ বহু ক্যান্ডিডেটে অলৰেডি ক্লিয়াৰ কৰা হয় ৰিটেন এক্সামিনেচন ক্লিয়াৰ কৰিছে লাস্ট ফেজত ৰৈ যাব লাগি আছে সো তেখেতসকলে আৰু দুগুণ চেষ্টা কৰিছে গতিকে কম্পিটিশন বাঢ়িব এপ্লিকেন্টৰ সংখ্যা বাঢ়িব আপোনালোকে ধৰি থৈ দিয়ক যে 10 লাখতকে বেছি ক্যান্ডিডেট এপ্লাই কৰিব সিওর More than 10 lakh apply koribo 10 lakh apnalke matro kalpona korok aru iyat amar vacancy ase moi dhorisu 22000 ta so ei 10 lakhor pora apnalke nijor namto 22000 ta anibole ei 10 lakh ji korise akol hetu korile nohobo kosto koriba lagibo ekebare sidha kotha kosto koriba lagibo kosto nokorake sombhobe nohoy moi apnalke spostoke kobo bisarisu matro duta trick sikipini jodi exam clear korim boli bhabise etu opriholo hotyo kotha moi bare bare ko akol trick se sombhob nohoy exam clear kora Concept to main hoy gotike ma hodai prottekto video eta kotha kau je concept to clear hoise nai hua jodi concept to clear no hoy tenhole sombhob no hoy bortoman homoy moi agor jibla hoy gol hetu kwa nai bortoman homoy competitive examination eta without concept clear kato sombhob no hoy matro duta trick sikipini heto opriyo holo hunibole beya holo hotyo kotha hoy eto apnale nijor monot dhori thoi dio aru kosto to koribo lagibo মাত্ৰ নেক্সট 3 মান্থৰ কাৰণে মাত্ৰ অহা 3 মাহৰ কাৰণে ভয়ানক কষ্ট হ'ব যিমান লেভেলত আপুনি ভাবিব পাৰে মই ফিল কৰি গৈছো হে ফিলটো আপোনালকে কৰিব লাগিব যে অহা 3 মাহত ভাবিব নোৱাৰা কষ্ট কৰিম বুলি সিদ্ধান্ত লৈলো বাকি সকলো কাম বাদ দি অকল 3 মাহৰ কাৰণে নিজৰ কেৰিয়াৰৰ কাৰণে চেষ্টা কৰিম আৰু জবটো লৈ হেৰি সিধা কথা নিজক কোক যে কষ্টটো কৰিব লাগিব তাৰ একো ৰিপ্লেচমেন্ট নাই সাবস্টিটিউট নাই যে কষ্ট কৰিব লাগিব এতিয়া হম মেইন পয়েন্ট লয় যে আপোনালোকে কেনেকে পঢ়িলে বেছি ইফেক্টিভ হ'ব আৰু পঢ়িব মন নোযোৱা টাইমত কি কৰিব চাও আমি মানুহ হয় এটা 100% সিওৰ হয় যে আমি 24 আৱাৰ্স 24 ঘন্টাই মোটিভেটেড হৈ থাকিব নোৱাৰো নেগেটিভ চিন্তা সকলোৰে মনত আহে আৰু বৰ্তমান যি সময় চলি আছে এই সময় যেটো চলি আছে মই নিশ্চয় গম পাইছো আপোনালোকে কষ্ট কৰিছে কিন্তু সেই কষ্টটো প্ৰপাৰ জায়গাত হ'ব লাগিব সেইটো ইম্পৰ্টেন্ট হয় অকল কষ্ট কৰিলে নহব কষ্টটো সঠিক ঠাইত কৰিব লাগিব আৰু ইমান কষ্ট কৰাৰ পিছতো যেতিয়া মেৰিট লিষ্টৰ পৰা বঞ্চিত হ'ব লগিয়া হয় তেনহলে কেনেকুৱা অনুভৱ হয় এটো মই বুজিছো আপোনালোকৰ কিন্তু এটো অপ্ৰিয় যে আমি কষ্টটো কৰিলেহে নেক্সট ফেজৰ কাৰণে আমি প্ৰিপেয়াৰ কৰিব পাৰিম নিজকে গতিকে যেতিয়া পঢ়িবলৈ মন না যাব আৰু আমি তো 24 আৱাৰ্স মোটিভেটেড হৈ থাকিব নোৱাৰো মই পুনৰবাৰ কৈছো যেতিয়া নেগেটিভ চিন্তা আহিব মাত্ৰ নেগেটিভ চিন্তাটো দমন কৰিব নিদিব নিজকে নেগেটিভ চিন্তাটোকে আপুনি দমন কৰিব নেগেটিভ চিন্তাটোই আপোনাক দমন কৰিব নিদিব আৰু হদাই নিজৰ মাইন্ডটো ঠগি ৰাখিব যেতিয়া পঢ়িবলৈ মন না যাব যেতিয়া আপোনালোকে পঢ়িবলৈ মন না যাব ধৰিছো এই গধুলি আৰম্ভ কৰিবলৈছে আপোনালোকে কিন্তু আপোনাৰ পঢ়িবলৈ মন যোৱা নাই হে পঢ়িবলৈ মন নোযোৱাৰ সময় আপোনালোকে ফাৰ্স্ট টাইম যেটো সাবজেক্ট আপোনালোকৰ প্ৰিয় হয় হে সাবজেক্টৰ যিখিনি আগত পঢ়িছে হে পঢ়াখিনি মাত্ৰ ৰিভিজন কৰিব নতুনকে পঢ়িব নালাগে কাৰণ ৰিভিজন কৰোতে ইমান বেছি এফৰ্ট নালাগে কাৰণ বস্তুবিলা গুটেই কনসেপ্ট আপুনি আগত শিকি থৈ দিছে মাত্ৰ পুনৰ ৰিভাইজ কৰিব লাগে মনত পেলাব লাগে ওপৰ ওপৰে চাব লাগে যেতিয়া আপোনালোকৰ পঢ়িবলৈ মন না যাব আৰম্ভণিতে আপোনালোকে নতুন টপিক কেতিয়াও নপঢ়িব কাৰণ এফৰ্ট দিব নোৱাৰিব কনসেন্ট্ৰেচন দিব নোৱাৰিব গটিকে আৰম্ভণিতে হৰা আপোনালোকৰ পঢ়িব মন নগলে হৰা ৰিভিজন কৰিব যিখিনি আগতে পঢ়িছে সেইখিনি মাত্ৰ ৰিভাইজ কৰিব ওপৰ ওপৰে মাত্ৰ চাব মানে মাত্ৰ মনত পেলাব আৰু হৰাই নিজৰ পঢ়াৰ সময় নিজৰ মাইন্ডটো ঠগি ৰাখিব আৰু নিজৰ মাইন্ডৰ লগত কথা পাতিব নিজৰ লগত কথা পাতিব নিজৰ মাইন্ডক ঠগি ৰাখিব যে আজি মাত্ৰ 20 মিনিটে পঢ়িম নিজক কেতিয়াও নকব যে আজি গধূলি 6টা বজাৰ পৰা ৰাতি 1টা বজালৈকে পঢ়িম ৰাতি 12টা বজালৈকে পঢ়িম আগতেই আপোনাৰ মাইন্ডটো ভাগৰি যাব যে অটোমেটিক্যালি সাবকনসিয়াস মাইন্ড বিলাকে কাম কৰে যেতিয়া আপুনি কব যে 6 ঘন্টা পঢ়িম বুলি মাইন্ডটো ভাগৰি যাব 6 ঘন্টা পঢ়িম ধেমালি নহয় গতিকে নিজৰ মাইন্ডক ঠগি ৰাখিব যে আজি মাত্ৰ 20 মিনিটৰ কাৰণে পঢ়িম আৰু নিজৰ নিজৰ লগত কথা পাতো চাও নিজৰ স্ট্ৰেস টু ৰিলিভ কৰিবলৈ আপোনাক যিকোনো কাম কৰিব পাৰে মই নিজৰ স্ট্ৰেস টু ৰিলিভ কৰিবলৈ নিজৰ কথা কৈছো মই জিটি গান গাও লিৰিক্স জিটি লিৰিক্স লগাই আপুনি জিটি গান গাও মই আৰু মই হেটো অনুভৱ কৰিছো মই স্ট্ৰেস টু ৰিলিভ হয় মোৰ চিন্তা টু ৰিলিভ হয় তেনেকৈ আপোনাক যিকোনো কাম কৰিব পাৰে আৰু নিজৰ মাইন্ডটো সদায় ঠগি ৰাখিব যে আজি মাত্ৰ 20 মিনিটৰ কাৰণে পঢ়িম ভাই নিজকে কব যে আৰে ভাই আজি মাত্ৰ 20 মিনিটৰ কাৰণে পঢ়ি আৰু 20 মিনিটটো এনেকৈ নিজৰ এফৰ্ট টু দিম যাতে নিজৰ more than 100% হয় আৰু গুটে কনসেপ্টটো যাতে বুজি পাও মাত্ৰ 20 মিনিট মোৰ লগত থাক নিজৰ মাইন্ডটো কব যে মাত্ৰ 20 মিনিট মোৰ লগত থাক এই কনসেপ্টটো মাত্ৰ পঢ়ি মাত্ৰ 20 মিনিটৰ কাৰণে পঢ়ি আৰু হে 20 মিনিটটো অটোমেটিক্যালি কেতিয়া আপোনাৰ 2 ঘন্টা 3 ঘন্টা 4 ঘন্টা হ'ব গমে না পাব আমাৰ আৰম্ভণিটো কৰিবলৈ দিগদাৰ হয় যেতিয়া আপুনি কনসেপ্টৰ ভিতৰলে গৈ থাকিব যেতিয়া বুজি পোৱাটো ইন্টাৰেষ্টিং হৈ যাব নিজৰ মাইন্ডটো যেতিয়া ইন্টাৰেষ্ট পাব তেতিয়া বহুত বেছি সময় নিজে নিজে গুচি যাব আপুনি ফিল্ম এখন চালে মাত্ৰ আধা ঘন্টা সাম এটা সিৰিজ চালা আপুনি মাত্ৰ আধা ঘন্টা সাম বুলি মাইন্ডটো কয় ঠিক আছে আধা ঘন্টা সাম লাগি চাই দিম কিন্তু যেটা ইন্টারেস্ট পায় মাইন্ডটো যেটা ইন্টারেস্ট পায় অটোমেটিক্যালি হে আধা ঘন্টাটো গৈ পিনি 3-4 ঘন্টা পৰ্যন্ত হৈ যায় হে একে কনসেপ্ট ইয়াতে এপ্লাই হ'ব যে আৰম্ভণতে ক'ব মাইন্ডটো মাত্ৰ 20 মিনিটৰ কাৰণে পঢ়িম কিন্তু হে 20 মিনিটটো অটোমেটিক্যালি আমি 2-3 ঘন্টালৈ লৈ যাম ইন্টারেস্টিং কৰি পিনি কিন্তু আৰম্ভণতে মাইন্ডটো সদায় ঠগি ৰাখিব হেটো হ'ল প্ৰথম কথা আৰ সেকেন্ড পয়েন্ট হল যে হড়া হৰু হৰু টাৰ্গেট লব ডাঙৰ ডাঙৰ টাৰ্গেট নলব যে আজি মই জৱা বলে 10 বছৰৰ ইংলিছৰ প্ৰশ্ন পেপাৰ সকলো চাম জৱা 20 বছৰৰ কোৱেশ্চন পেপাৰ চাম বুজি বলে মাজি ইন্ডিয়ান পলিটি হেক কৰিম ইন্ডিয়ান হিষ্ট্ৰী হেক কৰিম আসাম হিষ্ট্ৰী হেক কৰিম তেনেকুৱা ধৰণৰ ইমান ডাঙৰ ডাঙৰ টাৰ্গেট আপোনালকে নলব আপোনালকে নিশ্চয় ক্যান্ডি ক্ৰাশ নামৰ গেম এটা খেলিছিলে ক্যান্ডি ক্ৰাশ খেলিছিলে এনেকৈ ৰং বিলাক যে মিলাব লাগে হে ক্যান্ডি ক্ৰাশ গেমটো আপোনালোকৰ মাইন্ডৰ লগত খেলে ক্যান্ডি ক্ৰাশ বল নহয় যিকোনো গেমে আমাৰ মাইন্ডৰ লগত খেলে কেনেকৈ খেলে কেতিয়াও যেতিয়া আৰম্ভণি হ'ব আৰম্ভণতে বহুত ডাঙৰ বহুত টান লেভেলৰ এটা আমাৰ গেম নিদিয়ে আৰম্ভণতে একেবাৰে সহজ দিয়ে যাতে আমাৰ মাইন্ডটো ইন্টাৰেষ্ট পাই আমি কৰিব পাৰো আমি এচিভমেন্ট কিবা এটা পাম আমি ৰিৱাৰ্ড কিবা এটা পাম আৰম্ভণতে সহজ কিবা এটা দিয়ে হে সহজটো যেতিয়া আমি কমপ্লিট কৰো নেক্সট ফেজলৈ লৈ যায় তাত অলমান টান দিয়ে আৰু নেক্সট ফেজত অলমান টান দিয়ে সো ইন্টাৰেষ্টিং কৰি কৰি লাহে লাহে ইজি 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 পৰা লৈ যায় লাষ্টৰ 150 200 লেভেলত অলমান টান হয় তাত অলমান ধৰি আমাক ৰখাই দিয়ে আমি যেটা কৰিব নোৱাৰ 4-5 বাৰ কৰিব নোৱাৰ পিছত যেতিয়া কৰিব পাৰো তেতিয়া আমাৰ আৰু ভাল লাগে যে আমি কৰিব পাৰিছো সো তেনেকুৱা ধৰণৰ একে কথা হয় যে আপোনালকে ডাঙৰ ডাঙৰ টাৰ্গেট নলব ইয়াত আৰম্ভণি কৰোতে হৰাই হৰু হৰু টাৰ্গেট লও যিমান পাৰে টাৰ্গেট বিলাক হৰু হৰুকে ভাঙি লও যিমান পাৰে সহজ সহজ হৰু হৰু টাৰ্গেট লও আৰু 3 নম্বৰ পয়েন্টটো হ'ল যে হৰাই মৰ্নিং উঠি পিনি আপোনালকে ফাৰ্ষ্ট ৰিল্যাক্স হ'ব ফাৰ্ষ্ট ব্ৰাছ কৰিলে একেবাৰে সহজকে আপোনালকে যিবিলা ৰিলেট কৰিব পাৰে মই এইখিনি কথাই কৈছো আৰু যিখিনি কৰিব পাৰে সহজ সহজ পয়েন্ট হয় প্ৰথমতে আপোনালোকে মৰ্নিং যেতিয়া হুই উঠিব ব্ৰাছ কৰিব একদম ৰিল্যাক্স ফিল কৰিব জৱা কালিৰ লগে যিখিনি টেনচন আছিল ষ্ট্ৰেছ আছিল সকলোবিলাক পাহৰিছো জৱা কালিৰ লগে আপুনি পঢ়া নাই আপোনালোকে পঢ়া কমপ্লিট হোৱা নাই বা বাকি যিখিনি সমস্যা আছে সেইখিনি সব পাহৰিছো যিখিনি গল সেইখিনি চেঞ্জেছ নহয় একদম সত্য কথা হয় গতিকে আপোনালোকে জৱা কালিৰ লগে যিখিনি আছিল সেইখিনি ফাৰ্ষ্টত পাহৰি যাও আৰু বৰ্তমান হুই উঠি ব্ৰাছ কৰি ধুনিয়াকে গান এটা গাওক নিজে যদি জিটি গান গাব পৰা আপুনি নিজৰ মন নিজে শব্দ লগাই গান গাও ৰিল্যাক্স ফিল কৰাও যে একো টেনচন নাই আপোনাৰ তেনেকুৱা ধৰণৰ ৰিল্যাক্স ফিল কৰি পিনি ৰাতিবা হুই উঠি ফ্ৰেছ হৈ লওক ফাৰ্ষ্ট একেবাৰে ৰিল্যাক্স ফিল কৰক যদি আপোনালোকে এক্সাৰচাইজ কৰে ভাল কথা ফিজিক্যাল এক্সাৰচাইজ কৰক মেডিটেশ্যন কৰিব পাৰিলে আৰু বেছি ভাল কথা 5 মিনিট 10 মিনিট মেডিটেশ্যন কৰিলে একেবাৰে ৰিল্যাক্স ফিল কৰে তাৰ পিছত নিজকে কওক যে নিজকে এটা কথা কওক যে আজি ফালি দিম নিজকে ফিল কৰি পিনি কক নিজৰ ভিতৰৰ অন্তৰৰ পৰা ফিল কৰি পিনি কক যে আজি ফালি দিম আজি যিখিনি মই টাৰ্গেট লম আজি মই টাৰ্গেট গুটেখিনি এচিভ কৰিম লক্ষ্য নিজকে নিজে যদি মই কওঁ যে লক্ষ্য আজি নিজৰ বেস দিম 100% দিম more than 100% দিম যিমান নিজে এফৰ্ট দিব পাৰো যিমান কষ্ট কৰিব পাৰো মাত্ৰ আজিৰ দিনটো কাৰণে হিমান তোমাৰ কষ্ট দিম মাত্ৰ আজিৰ দিনটো কাৰণে টাৰ্গেট আমি এক সপ্তাহ এমাহৰ টাৰ্গেট নলও যে অহা মাহৰ ভিতৰত আমি আসাম হিষ্ট্ৰী ইন্ডিয়ান পলিটি ইন্ডিয়ান জিকে কাৰেন্ট এফেয়াৰ্স গুটেখিনি হেক কৰি তেনেকুৱা ধৰণৰ টাৰ্গেট আমি নলও আমি টাৰ্গেট লম মাত্ৰ এদিনৰ কাৰণে যে আজি দিনটো নিজৰ এনেকুৱা বেস দিন যে আজি দিনটো নিজে ফালি দিম যিখিনি আমি পঢ়িব লাগে যিখিনি পঢ়িম কনসেপ্ট গুটেখিনি ক্লিয়াৰ কৰিম মাত্ৰ আজি দিনটো কাৰণে বুলিহে নিজৰ মাইন্ডটো কম নিজৰ বেস দিম বুলি কম নিজৰ নামটো আপোনালোকে লব মই ললে লক্ষ্য আজি ফালি দিম আজি নিজৰ এনেকুৱাকে বেস দিম যে গুটে কনসেপ্টখিনি যিখিনি হিকিম সিস্টেমেটিকে হিকিম ভালকে নোট ডাউন কৰিম মুঠ নিজৰ more than 100% আজি দিম তেনেকৈ আপোনালোকে কব আৰু ডেইলি টাৰ্গেট লব ডাঙৰ ডাঙৰ টাৰ্গেট নলব পুনৰবাৰ কৈছো যদি আপোনালোকে চিন্তা কৰে যে আজি আমি ৰিজনিংৰ বলে ব্লাড ৰিলেশ্যন কৰিম সো ব্লাড ৰিলেশ্যন টপিকটো আজি আমি অকল পঢ়িম যিমান পাৰে সহজকৈ পঢ়িম আজি আমি শেডো ৰিজনিং পঢ়িম আজি আমি অকল শেডো ৰিজনিং পঢ়িম আজি আমি ইংলিছৰ কম্প্ৰেহেনচন পঢ়িম পেছেজ পঢ়িম সো আমি আজি অকল পেছেজ পঢ়িম হৰু হৰু টাৰ্গেট লো ৰাতিপুৱা মই নিজৰ বহিত লিখি লওক যে আজি আমি কি কি পঢ়িম ekini pohim ekini bem okol edinor karone target to okol edinor karone lo nijor jodi routine okol edinor karone bonao je ekini pohim matro aru jeta rati hobo huar agot apnake analysis koribo je prokitota aji lua target kini achieve hol ne je prokitota aji lua target kini achieve hol ne aru jodi he apnaleke hoy apnake 10 r bhitor marks diop nijoke jor apnake horu horu target likhile tolot analysis korok nijoke je 10 r bhitor aji মই ভাল কৰিলে মই দহৰ ভিতৰত 10 মাৰ্কই পালো यस লক্ষ্য ইউ আর বেস্ট তা লিখিব নিজকে আপোনাকে লাষ্টত এটা লিখিব যে লক্ষ্য ইউ আর বেস্ট আজি যিখিনি আমি টার্গেট লৈছিলো গুটেখিনি কমপ্লিট কৰিলো তাৰ মানে নিজৰ 100% আমি দিছো আৰু এই এক্সামৰ কাৰণে আমাৰ প্ৰিপাৰেচন সঠিক জায়গাত হৈ আছে তেনেকে নিজকে এটা লাইন লিখিব আৰু যদি হে এচিভ নহল ধৰি লৈছো আপোনালকে গুটেখিনি টাৰ্গেটখিনি এচিভ নহল তেতিয়া 10ৰ ভিতৰত মাৰ্কস আপোনালকে দিব যে আজি অকল 5 মাৰ্কহে পালে तात लिखिबो जे लक्ष्य जे तय एनेके कितेव साकरि ना पाओ लक्ष्य तय एनेके कितेव साकरि ना पाओ एनेके जदि निजर टार्गेट जितु लस डेली टार्गेट जदि अचीव करिबो नोर साकरि कितेव ना पाओ निजके लाइन एटा लिखिबो ভাল হলে ভাল লিখিবো বেয়া হলে বেয়া লিখিবো নিজৰ নামটো লৈ পিনি লিখিবো ঠিক আছে হৰু হৰু টাৰ্গেট লবা বাৰে বাৰে কৈছো আৰু সদায় যদিহে টাৰ্গেট বিলাক এচিভ হয় নিজকে ৰিৱাৰ্ড দিব reward jikuru dhore nibo pare bole apnar aji bhal lagise aji rati loge gote khini clear korle so pizina khon nijoke reward dibo je jua kali gote khini achieve korisu gote ke aji mur jitu bhal lage nijor mak kobo je ma amuk etu banai dia karon moi jua kali nijor target bilak achieve korisu gote ke aji moi etu khabole mon goise ar moi etu kham bole 1 ghonta karone moi etu episode sabole mon goise film sabole mon goise gote ke 1 ghonta karone apuke relax koribo so 24 ghonta akol poha logat ketiao thakibo nware moi punobar kosu मोट सोइस गना मोटिवेटेड होय থাকিব নোৱাৰে নেগেটিভ চিন্তা আহিব কিন্তু হে নেগেটিভ চিন্তাটো দমন কৰি ৰাখিব লাগিব আৰু লগত আপুনি সাবজেক্ট গলা পঢ়িব পৰা ৰিজনিং সাবজেক্টৰ গুটে টপিক বিলা ভাবিব নোৱাৰা ভয়ংকৰ সহজভাৱে মই পঢ়াবলৈ চেষ্টা কৰি আছো মই নিজে পঢ়িছো আপোনাক মই কৈছো যে মই এছটান বুকৰ পৰা নিজে ফাৰ্ষ্ট পঢ়িছো বেলেগ সোৰ্সৰ পৰা মই নিজে ফাৰ্ষ্ট পঢ়িছো তাৰ পিছত এবাৰ বহুত বেছি কষ্ট কৰি বহুত বেছি সহজকে সকলোবিলাক বুজোৱা হৈছে আপোনালোকে ৰিজনিংৰ প্ৰত্যেকটো টপিক আপোনালোকে ইউটিউবত চাওক সেডৰ ৰিজনিং লাস্ট আমি ডিসকাস কৰিছো সেডৰ ৰিজনিংটো আপোনালোকে চাওক লেটাৰ ৰিজনিং আপোনালোকে চাওক কোডিং ডিকোডিং চাওক ব্লাড ৰিলেশন চাওক ডাইস চাওক ভয়ংকৰ সহজভাৱে বুজোৱা হৈছে আপোনালোকে মাত্ৰ চালে গম পাব যে ইমান সহজকে আমি বুজাইছো ইংলিশৰ বিলাকো বাৰে বাৰে কয় যে সিনোনিম আৰু এন্টোনিম কমন পেলাবলৈ বহুত বেছি কষ্টকৰ হয় গতিকে সিনোনিম এন্টোনিম পঢ়ক আপোনালোকে কিন্তু টাৰ্গেটটো আপোনাৰ কোট থাকিব যে জৰ পৰা আমি মাৰ্কস বিলাক স্কোৰ কৰিব পাৰো যেনেকৈ আমি যদিহে ৰিজনিংৰ টপিকটো পঢ়িছো আমি যেনেকৈ হল আনসাৰটো উলাবলৈ পাৰো গতিকে ৰিজনিংৰ মাৰ্কস উঠাবলৈ ভাল হয় ম্যাথছৰ যদিহে কনসেপ্টটো সম্পূৰ্ণ ক্লিয়াৰ থাকে ম্যাথছৰ কনসেপ্টটো ওপৰতে মেইন হয় সো ৰিজনিং টপিকটো এনেকুৱা টপিক হয় যে ৰিজনিংত বেছিকে ট্ৰিক্স থাকে ইন্টাৰেস্টিং ট্ৰিক্স থাকে গতিকে ৰিজনিং পঢ়িবলৈ ভাল হয় কিন্তু ম্যাথছ তো তেনেকুৱা নহয় ম্যাথছৰ এটা ট্ৰিক শিকিবনি অকল এটা কোৱেশ্চন হে কৰিব পাৰিব এটা টাইপৰ কোৱেশ্চন কৰিব পাৰিব আৰু হে টপিকটো হাজাৰ টাইপৰ প্ৰশ্ন হুদিব পাৰে গটিকে এটা ট্ৰিকৰ পৰা আপুনি কেতিয়া এক্সাম ক্লিয়াৰ কৰিব নোৱাৰে ম্যাথছৰ ক্ষেত্ৰত আপোনাৰ কনসেপ্টটো লাগিবই ম্যাথছৰ ক্ষেত্ৰত মই পুনৰবাৰ কৈছো কনসেপ্টটো আপোনালোকৰ লাগিবই আপোনাৰ মই পুনৰবাৰ কৈছো ৰিজনিং গুটেখিনি ইউটিউবত পাই যাব চিন্তা কৰিব নালাগে ইংলিশৰ কাৰণে মই কি কৈছো যে আপোনালোকক সিনোনিম এন্টোনিম কষ্ট হয় কমন পেলাবলৈ কিন্তু আমি পঢ়িম সিনোনিম এন্টোনিম ইগনোৰ কৰিব নোৱাৰো কাৰণ বহুত মাৰ্কস আছে তাৰ পৰা কিন্তু বাকি যিবিলাক কনসেপচুৱেল ইংলিশ গ্ৰামাৰৰ সকলোবিলাক সিস্টেমেটিক আমি ইউটিউবত ডিসকাস কৰি আছো আৰু যিমান পাৰে হিমান সহজকে ডিসকাস কৰি আছো মই যেতিয়া কিবা এটা ভিডিও বনাম মই বাৰে বাৰে কৈছো মই যেতিয়া কিবা এটা ভিডিও বনাম আৰম্ভতে মোৰ লেসন প্ল্যান থাকে যে এই প্ৰশ্নটো মই কেনেকৈ বুজাম এনে ধৰণে বুজালে সহজ হ'বনে আৰু যদিহে সহজ নহয় নিচিনা লাগে মই পুনৰবাৰ বেলেগ ধৰণে বুজাবলৈ চেষ্টা কৰো মোৰ প্ৰপাৰ লেসন প্ল্যান থাকে যে এটা ভিডিও বনোৱাৰ আগত কেনেকৈ পঢ়াব পাৰি কোনকেটা প্ৰশ্ন লব পাৰি আৰু কেনেকৈ ৰিলেট কৰাব পাৰি কেনেকৈ কনসেপ্টটো ক্লিয়াৰ কৰিব পাৰি প্ৰপাৰ মই লেসন প্ল্যান কৰিহে ভিডিও এটা বনাও ডাইৰেক্টলি কোৱেশ্চন বিলাক লৈ পিনি ভিডিওস নবনাও লেসন প্ল্যানটো ইম্পৰ্টেন্ট হয় আপোনালোকে গম পায় যে যিসকলে ডিএলএড বিএড কৰিছে টিচাৰৰ কাৰণে এপ্লাই কৰিছে যে লেসন প্ল্যান নুহুৱাকে পঢ়াব গলে কিমান অসুবিধা হয় গতিকে প্ৰপাৰ লেসন প্ল্যান মেইনটেইন কৰাটো ইম্পৰ্টেন্ট হয় গতিকে ৰিজনিংৰ কাৰণে কোনো চিন্তা কৰিব নালাগে বাৰে বাৰে থিওৰি কৈছো যে গুটেখিনি আমি কভাৰ কৰি দিম ৰিজনিংৰ গুটেখিনি কভাৰ কৰি দিম তাৰ কাৰণে চিন্তা কৰিব নালাগে আৰু যিমান সহজ আপোনালোকে চিন্তা কৰিব পাৰে সিমান সহজকে আমি ডিসকাস কৰিম ইংলিশও আমি ইউটিউবতে সকলোবিলাক দিবলৈ চেষ্টা কৰিম জিকে আমি অলৰেডি ডিসকাস কৰি আছো দেখা পাইছে ইন্ডিয়ান পলিটি প্ৰিভিয়াস 15 বছৰৰ আমি সিৰিজ এটা আৰম্ভ কৰিছো আপোনালোকে নিশ্চয় দেখা পাইছে আৰু ম্যাথছৰ কাৰণে মই বাৰে বাৰে কৈ আছো যে আমি ক্লাস ইতিমধ্যে আৰম্ভ কৰিছো আৰু সকলোবিলাক লক্ষ্য টক এপ্লিকেশনত আপোনালোকে পাই যাব আৰু লক্ষ্য টক এপ্লিকেশনত আমি ৰেকৰ্ডেড ভিডিওছ দিছো কিয় কাৰণ ৰেকৰ্ডেড ভিডিওছত আমাৰ টাইম কম লাগে Live videos are bahut beshi time consuming hoy, bahut extra bhakhon dibologiya hoy. Kintu recorded videos ami gutei bela jikhini okol important hoy hekhini okol discuss korisu. Aru gutei khini ami metro cover kori apnake chinta koribo nalage. Exam or like bohuto videos are upload hobole baki ase. Aru bohute ki korise recorded videos ami already 76 ta upload korisu. Aru upor opora saibini bohute hobe sekhini to YouTube ore ase. Tenekwa নহয় আসলে চাও বেসিক টু ইউটিউবত থাকিব পারে টপিক এটা যদি আৰম্ভ কৰো আৰম্ভন আমি বেসিকৰ পৰাই কৰিব লাগিব যিখিনি ইউটিউবত পঢ়িছো হেখিনি কমন হ'ব পাৰে কিন্তু তাৰ লগত যিবলা ভিডিওস লাগি আছে হেখিনি হে ইম্পৰ্টেন্ট হয় এক্সাম oriented প্ৰশ্ন হয় আৰু গোটেই কনসেপ্টটো ক্লিয়াৰ কৰি দিয়া আছে মই সিৰি সিৰি হেতু কাৰণে কৈ আছো যে মেথছৰ গোটেইখিনি ক্লিয়াৰ কৰিম একোৱে চিন্তা কৰিব নালাগে এইখিনি অলমান কাম কৰিব পৰা নাই কাৰণ বহুত ব্যস্ততা আছে বহুত বেছি ব্যস্ত থাকিবলগিয়া হৈছে আৰু যিবিলা ভিডিও ইউটিউবত পাই আছে অলৰেডি আগত বনোৱা ভিডিও হয় মই বৰ্তমান শিডিউল কৰি আপলোড কৰি আছো গৰিকে ৰিজনিংৰ কাৰণে আপোনাকে বেলেকে চিন্তা কৰাৰ প্ৰয়োজন নাই গুটেখিনি ইউটিউবত পাব ইংলিছৰ গুটেখিনি ইউটিউবত পাব আৰু মেথছৰ আমি লক্ষ্য টকত সকলোবিলা প্ৰভাইড কৰি দিম আৰু তাৰ কাৰণে ফিছটো কি ৰখা হৈছে কাৰণ সক আমাৰ কষ্টটো আছে কষ্টৰ বিনিময়ত সকলে কিবা এটা প্ৰাপ্য হ'ব লাগে আপোনাকে নিজে গম পায় আপোনাকে বৰ্তমান কষ্ট কৰিছে চাকৰি পাব আপোনাকে মাহেকত 25 30000 টকাৰ দৰমহা পাব So costor minimum kibata hokole puata price po hoy nijor tarupore amar khoros ase sao ei tablet to moi loisu 32000 32000 enoka tablet moi duta kinibologia hoise moi laptop kinibologia hoise moi stand kinibologia hoise moi mic kinibologia hoise ei pen to 3000 taka hoy yar nib bila price 600 taka hoy gotike khoros amaro ase গটিকে আমি সকলোৱে মেইনটেইন কৰি ৰাখিবলগিয়া হয় এতিয়া সব মোৰ এটা স্মাৰ্ট বোৰ্ড লবলৈ মন আছে কাৰণ স্মাৰ্ট বোৰ্ডৰ বস্তুবিলা সহজে বুজাব পাৰি আপোনালোকৰ লগত ৰিলেট কৰিব পাৰি লাইভ ভিডিওস মই তেতিয়া আনিবও পাৰিম সাকে যদি এই স্মাৰ্ট বোৰ্ড হয় এতিয়া লন কষ্ট কৰো হয় সো স্মাৰ্ট বোৰ্ডটো যদি মই ইনষ্টল কৰো গুটেইবিলা ইনষ্টলেচন ভাল স্মাৰ্ট বোৰ্ড যদি এখন লও তেতিয়া মোৰ 2.5 লাখ 3 লাখ টকা খৰচ আছে 2.5 লাখ 3 লাখ টকা খৰচ আছে স্মাৰ্ট বোৰ্ডত গটিকে খৰচ আমিও কৰিবলগিয়া কষ্ট আমিও কৰিবলগিয়া ভয়ংকৰ কষ্ট কৰিছো এবাৰ নিজে পঢ়ি ভিডিওস বিলাক দিছো কন্টেন্ট ৰিসাৰ্চ কৰি দিছো আৰু লেসন প্ল্যান বনাই ভিডিওস বিলাক বনাইছো গটিকে এটা সামান্য ফিজ ৰখা হৈছে আপোনালোকে হেতু ভাবিলো যে এটা ফিজ অকল 1000 টকা ৰখা হৈছিল আৰু তাতো যদি কাৰোবাৰ প্ৰবলেম আছে ফাইনান্সিয়ালি মই কৈছিলো যে 6009146396000914639639 এই নাম্বাৰত কন্টাক্ট কৰক WhatsApp কৰক আপোনালোকৰ ফাইনান্সিয়ালি ডিসকাউণ্টও দিয়া হ'ব ডাঙৰ ডিসকাউণ্ট এটা দিয়া হ'ব চিন্তা কৰিব নালাগে মাত্ৰ আপোনালোকে এবাৰ এক্সামিনেচনটো ক্লিয়াৰ কৰিবই লাগিব Reasoning or kind of Sinta Corriban like English or kind of Sinta Corriban like a Mets or kind of Hokolivilla Paiza, Sinta Corriban like a Sinta Codes upward GK card or GK can upon is a Pohibo or a cardiac PC concept or provision no hoy, GK to upon is a Pohibo by Bohupisi afford Nalaki or GK videos are media soup, GK can you make over for him Jiman Pari. But like a Sinta Corriban like in the Punova Kosu, Japro Jetia Monbea like Hoda first or appointment or Dinahonor Kota Sinta Corribo, they already. জবাৰ এপয়েন্টমেন্টত আপোনাৰ নাম আহনা অহাবাৰ নিজৰ নামটো আনিবই লাগিব কাৰণ আৰু যেতিয়া ওচৰ সুবৰিয়া লগৰ বন্ধু পাব বহুত বেছি বেয়া লাগিব কিন্তু হেতু কৈ দিছো গতিকে এপয়েন্টমেন্টৰ দিনাখনৰ কথা চিন্তা কৰিব পঢ়িব মন নগলা কথা ৰিভিজন কৰিব ফাৰ্ষ্টত আৰম্ভনি আৰু নিজৰ মাইন্ডটো ঠগি ৰাখিব যে আজি অকল 20 মিনিটৰ কাৰণে পঢ়িম তাতকে বেছি নপঢ়ো 20 মিনিট অকল নিজৰ এফৰ্ট নিজৰ 100% দিব লাগে তাৰ পিছত আমি আৰু নপঢ়ো গতিকে 20 মিনিটৰ কাৰণে নিজৰ 100% দিম বুলি নিজৰ মাইন্ডটো লগ কথা পাতিব হৰু টাৰ্গেট লব যেনেকে আমাৰ গেমত হৰু ওপৰলৈ উঠাই নি আমি হৰু টাৰ্গেট লৈ পিনে ওপৰলৈ উঠি যাম কনসেপ্ট বিলা হৰুকে আমি ক্লিয়াৰ কৰিম টাৰ্গেট বিলা হৰু থাকিব মৰ্নিং উঠি পিনে হৰা ৰিল্যাক্স হ'ব এক্সাৰসাইজ কৰিবলে কৰিব আপোনালোকে আৰু নিজকে নিজৰ লগত নিজে কথা পাতিব যে আজি আমি নিজৰ 100% দিম লক্ষ্য আজি আমি নিজৰ 100% দিম যে সকলো বিলা ক্লিয়াৰ কৰিম যিমান দিব পাৰি যিমান কষ্ট কৰিব পাৰি পঢ়াৰ ক্ষেত্ৰত হিমান কষ্ট কৰিম বুলি নিজকে দাঠি ৰাখো নিজকে সিদ্ধান্ত লৈ লও আৰু অহা 3-4 মাহলৈকে ভয়ংকৰ লেভেলত কষ্ট কৰিম বুলি নিজকে কৈলো ডেইলি হৰু টাৰ্গেট লব প্ৰথম কথা কৈছো যে আৰু বহিত লিখি লবা কি টাৰ্গেট আছে অকল এদিনৰ কাৰণে বহিত লিখিব টাৰ্গেট এমাহৰ কাৰণে এসপ্তাহৰ কাৰণে নহয় মাত্ৰ এদিনৰ কাৰণে লিখি লব এনালাইসিস কৰিব ৰাতি 10ৰ ভিতৰত নিজকে মাৰ্কস দিব কিমান মাৰ্কস দিব পাৰি আৰু টাৰ্গেটটো এচিভ হ'লনে নহয় হেতু লিখিব আপোনালোকে 10ৰ ভিতৰত মাৰ্কস দিব আৰু বাক্য এখৰি লিখিব যদিহে ভাল হৈছে 10ৰ ভিতৰত 10 মাৰ্ক দি কিনে লক্ষ্য ইউ আৰ দ্য বেষ্ট আজি যিখিনি টাৰ্গেট লৈছিল গুটেখিনি ফুলফিল হল আৰু এনেকুৱা ধৰণৰ গৈ থাকিলে আমি এক্সামটো ক্লিয়াৰ কৰিব পাৰিম নিজকে নিজে লাইন এটাও লিখিব আৰু লাষ্টত নিজকে ৰিৱাৰ্ড দিব হেতু ইম্পৰ্টেন্ট হয় সো নিশ্চয় আপোনালোকে গম পাইছে আৰু মই পুনৰবাৰ কৈছো যিসকলে বৰ্তমানে ইউটিউবৰ আমাৰ ভিডিওস বিলাক চোৱা এবাৰ মাত্ৰ চাও তাৰ পিছত কো কিবা যদি বুজি নাপায় জিমান পাৰি জিমান সম্ভৱ হিমান সহজকৈ আমি ডিসকাস কৰিবলৈ চেষ্টা কৰিছো কিবা যদি প্ৰশ্ন থাকে আপোনালোকে 6009146339 ডেসক্ৰিপচনত নাম্বাৰ দিয়া আছে তাত আপোনালোকে WhatsApp কৰি সুধিব পাৰিব বাকি বহুত বেশি শুভেচ্ছা জ্ঞাপন কৰিছো ভালদৰে প্ৰিপাৰেচন চলাই যাও কষ্ট আপোনালোকে কৰিছে কাৰণ এই কষ্টৰ ৰিজাল্ট এবাৰ আপোনালোকে পাব লাগিব কথা হিমানে বহুত বেছি শুভেচ্ছাৰে পুনৰবাৰ জনাইছো ধন্যবাদ।